থাৰ্টি ফাৰ্ষ্ট ডিচেম্বৰত যেতিয়া গৈছিলোঁ এই ৰুমটোৱে আমাক দিছিলে তেওঁলোকে আৰু আমাৰ ৰাস্তা ভুল কৰাৰ কাৰণে গৈ পাওঁতে প্ৰায় সাতটা মানেই বাজিছিলে হাবিয়া জংঘলে বহুত বেছি বেয়া এক্সপিৰিয়েঞ্চটো য'ত ৰাস্তা নাই কোৱা

ইয়াতে তেওঁলোকে বেলেগকৈ জুই ধৰাৰ ব্যৱস্থাও কৰি দিয়ে প্ৰতিটো ফেমিলিৰ কাৰণে বেলেগ বেলেগকৈ ধৰাৰ ব্যৱস্থা কৰি দিয়ে আৰু লগত তেওঁলোকক কিন্তু থ্ৰী হাণ্ড্ৰেড পে'ও কৰিব লগা হয় ইয়াৰ কাৰণে বেকচাইডে বিৰাট ডাঙৰকৈ গান লগাই থোৱা আছিলে সেইকাৰণে মই সেইটো যিখিনি কথা কৈ আছিলোঁ সেইখিনি দিব নোৱাৰিলোঁ এতিয়া ভইচ অ'ভাৰ কৰি দিছোঁ কাৰণ কপি ৰাইটৰ ইচ্ছু কিবা আহিব পাৰে যে মই ইয়াত এইটোৱে কৈ আছিলোঁ যে তুমি পণ্ড কৰিলা কাৰণ চব মানুহে বেলেগ বেলেগকৈ বহি ফেমিলিৰ লগত জুই ফুৱাই আছে আমি দুজনেই গৈছোঁ তাৰে আকৌ এজনৰ গা বেয়া এওঁ গৈ পায় যে গাখীৰ চাহখিনি খাই দিলে খালী পেটতে তাৰপিছত গেছ হৈ গ'ল শুই আছেগৈ আৰু মই অকলে অকলে জুই ফুৱাই আছোঁ আৰু বহুত দেৰিকৈ মানে মাজ ৰাতি আমি ডিনাৰ কৰিবলৈ গৈছোঁ আৰু এয়া ডিনাৰ কৰোঁ নকৰোঁকে গৈছোঁ কাৰণ ভোক মোৰহে আছে এওঁটোতো অলপো ভোক নাই মই খালোঁ এয়া ভাত মাংস আৰু এওঁ খালে নিমখ তেল ভাত আজিৰ দিনটোত নিউ ইয়েৰ বুলি চবেই পাৰ্টি কৰিছে সবেই ভাল ভালকৈ খাইছে অকল এওঁ চাগে খাইছে নিমখ তেল ভাত আজি আমি ভুলৰ উপৰি ভুলেই কৰি আছোঁ প্ৰথম কথাটো হ'ল আজি ভূটান যাব নালাগিছিলে ডাইৰেক্ট মানুহে আহিব লাগিছিলে ইমান ৰাস্তা বেয়া তাৰপিছত আহিয়ে চাহ খাব নালাগিছিলে তাৰপিছত এই ৰিজৰ্টখন মই আপোনালোকক এবাৰ দেখুৱাই দিছোঁ এই ৰিজৰ্টখনৰ নাম আছিলে ইগলনেষ্ট থাকিবৰ কাৰণে বিৰাট ভাল হয় কুজি হয় আৰু এনভাইৰমেণ্টটো বিৰাট ভাল হয় খানাও বেয়া নহয় আমি ভালে আছোঁ এতিয়া চাফাৰী কৰিবলৈ আৰু এভাগে হেপি এইটো বছৰত আমি ভালকৈ ইউটিউব কৰিম মানে কনচিষ্টেঞ্চিটো ৰাখিম আৰু ৰেগুলাৰ হ'ব ট্ৰাই কৰিম টাইমত দিব চাম একদম চবফালে ট্ৰাই কৰিম আৰু এতিয়া বলক চাফাৰীত যাওঁ আপোনালোককো দেখুৱাম আমি কালি সেই চকী পাৰি থোৱা আছে দেখিছে সেই তাতে হেৰি জুই ধৰি দিছিলে মানে সেইটো কাৰণে এক্সট্ৰা পে' কৰিব লাগে বাৰু তাতে জুই ধৰিছিলোঁ আৰু এইটো আছে পাঁচ নম্বৰটো আমাৰ কটেজটো একদম সৰুকৈ হয় আৰু ৰুমটোৰ লগতে বাথৰুম আছে বিৰাট ধুনীয়া হয় আৰু সেইখন জি পি চি আমাৰ কাৰণে ৰখি আছে সেইজন ব্লেক টেষ্টিট পিন্ধ এজন পোৱা এতিয়া গৈ আছোঁ আমি চাফাৰীৰ কাৰণে তুমি পাৰ্চ লৈছা ন আৰু ইয়াতে এইটো ইয়াতে খাব লাগে কি হয় ইয়াত চাগে ব্ৰেকফাষ্ট কৰিব দিব নেকি আহি পেলাই কেনেক আমাৰ গাড়ীখনৰ অৱস্থা চাওকচোন আৰু কালি পানীৰ প্ৰেছাৰ পাই নাম্বাৰ প্লেটটো উঠি গ'ল ব'লা সেইখন আমাৰ

Enak ya kuis <laughs> Hehehe Enak ya kuis Masaknya itu Kauh <laughs> itu <trio> <trio> kempot <trio> <trio> Kauh itu kempot এইটোত গৈছিলোঁ আমি সেইফালৰ পৰা আহি আছো সেইফালে এইটো হাতী এটা আছে ইয়াতে অকণমানকৈ ওলাই আছে অ এইটো মাতি আছে এইটো মাটি আছে মোৰ আচাৰে হাতীটো চোৱা ওচৰতে আছে এইটো এইটো

সেইফালে কিবা এটা আছে এই দাদা আগৰ হৰিণা এটা আছে ৰাস্তাৰ মাজতে ডাঙৰ আছে নহয় সোনফালে সোমাই গ'লহি

পোহ এটা দেখিলো সৰু পহু এটাও দিছো পলাই গৈছো কাহিনীটো এনেকুৱা যে আজি এক তাৰিখ আৰু আমাৰ এক তাৰিখে অফিচ মাতে দুঘণ্টাৰ কাৰণে ত' মোক নমাই দিলে আৰু অফিচত মই অফিচ কৰিলোঁ দুঘণ্টা পূজা চূজা হ'ল আৰু ল'ৰা ছোৱালী এনেই খোৱা বোৱা হ'ল চাহ তাহ আৰু এতিয়া মই ঘৰ পাইছোঁহি ৰেপিডো লৈ গুচি আহিলোঁ আজি মই নামাতিলোঁ সেইকাৰণে তুমি ৰেষ্ট কৰিলা আৰু বহুত দীঘল ভিডিঅ' হ'ল চাগে সেইটো ক'ব নোৱাৰো এডিট কৰিলে গম পাম কিমান দীঘল হৈছে আৰু নতুন আকৌ লগ পাম আকৌ এবাৰ হেপি নিউ ইয়াৰ